অসমীয়া সমাজ জীবনত মহৰ এক সুকীয়া আসন আছে। আহকচোন মহটোক আজি আমি সুকীয়া দৃষ্টিভংগীৰে চাওঁ। অসমৰ সমাজ জীৱনত মহৰ কেনেকুৱা অৱদান আহক আমি একেলগে চাওঁ। তো বন্ধুসকল, অসমৰ চহা জীৱনত যিটো মহ এটা সময়ত আজিটো নোহোৱাই হ'ল। এটা সময়ত এটা সুন্দৰ পৰিৱেশৰ ঠাই আছিল, গাঁওবিলাকত মহৰ গাড়ী আছিল। মোৰ কিছুমান শৈশৱ কালৰ কিছুমান ঘটনা মনত পৰে। মই যেতিয়া মোৰ মামাহঁতৰ ঘৰ গৈছিলোঁ বা কিছুমান গাঁৱত গৈছিলোঁ, মহৰ গাড়ী উঠিছিল, পিছফালে মানে গাড়ী ফুৰিছিলোঁ। এটা সুন্দৰ এটা কিছুমান নষ্টালজিক জীৱন মনত পৰে। এই মহকেইটাক দেখি আজি মই হঠাৎ এঠাইলৈ গৈছিলোঁ, দেখি ভাল লাগিল। আকচোন কিছু দৃশ্য দেখিবলৈ চেষ্টা কৰিম, আহক। মহে প্ৰকৃতিৰ লীলাত খেলি ভাল পায়। প্ৰকৃতিৰ ৰম্যভূমি যিকোনো ঠাইত, হাবি হওক, বিল বা নদীত তেওঁলোকে সাঁতুৰি নাতুৰি থাকি খুব বেছি ভাল পায়। খুব শান্ত আৰু স্বভাৱত খুব শান্ত যদিও কেতিয়াবা খুব উগ্ৰমতিও ধৰে। সঁচাকৈ সুন্দৰ পৰিৱেশত এটা প্ৰকৃতিৰ লীলাত এই মহে খেলি ভাল পায়। কোনসকল মোৰ লগত এজন ককা আছে, ককাই মহ চৰাই। ককা আপোনাৰ নামটো কি কওকচোন? ৰজনীনাথ। ৰজনীনাথ, আপোনাৰ মহটো কেনেকুৱা লাগে? আপোনাক মহৰ লগত থাকি আপোনাক কেনেকুৱা পৰিৱেশত ভাল লাগে নেকি? ভাল লাগে, কওকচোন। আৰু বাকী আৰু মই আজি বহুত বছৰৰ পৰাই মই ৰাখি আছো, হেৰিৰ পৰাই, সৰুৰ পৰাই। সৰুৰ পৰা ৰাখি আছে, বহুত বছৰ হ'ল। আপুনি মহৰ লগতে জড়িত? মহৰ লগতে মোৰ হেৰি। আপোনাৰ মহৰ গাড়ী আছে নেকি? মহৰ গাড়ী আছে। এতিয়াও আছেনে? এতিয়া নাই, ধৰক এতিয়া নাই, আগত আছিল। এতিয়া মহৰ পৰা কি কি উৎপাদন কৰে? আপোনাৰ গাখীৰ চাখীৰ বিক্ৰী কৰে? গাখীৰ বিক্ৰী কৰোঁ, এই আৰু বেলেগ পোৱালি হয়, পোৱালি বেচোঁ। আজি বহুত বছৰৰ পৰা মই হেৰি কৰি আছোঁ। আপোনাৰ নামটো কি আছিল দাদা? ৰজনীনাথ। ৰজনীনাথ, সঁচাকৈয়ে অসমীয়া চহা জীৱনত মহৰ এটা মানে নাম আছে। আপোনাৰ জানে যে মহৰ শিঙৰ পেঁপা বজাই আমাৰ যিটো বিহুৰ মানে চলে সুন্দৰ। আজিকালি মহৰ সংস্কৃতি মহ যিটো পোহাটো বহুত মানে কমি গ'ল, তথাপি কিছুমান ঠাইত আছে, মানে বৈকলি নহ'ব, তথাপিও মই এঠাইত আহি থাকোঁতে দেখা পালোঁ ককাক, ভাল লাগিল। কেনেকুৱা লাগিব ককা, মহটো কিমান বছৰৰ পৰা পুহি আছে আপুনি? আমাৰ আঠ দিনৰ পৰাই আঠ দিনৰ পৰাই দেউতা মৰি গেল মোৰ, এতিয়া ৰাখি আছোঁ। আপোনাৰ মহৰ লগতে জীৱনটো গোটেই কটা গ'ল? গেলে আৰু জীৱনটো। সঁচাকৈ এটা সুন্দৰ পৰিৱেশত এখন সুন্দৰ ঠাই আপুনি দেখিছে মহকেইটা। আপোনালোকৰ কিছুমান তাতে পানীত মোৰ কিছু দূৰত মহকেইটা পানীত মানে সাঁতুৰি নাতুৰি আছে। গৰম দিন পৰিছে, ভাল লাগে এনেকুৱা পৰিৱেশত আহি। সত্তৰৰ ঊৰ্ধত থকা, অৰ্থাৎ 70 ইয়াৰ্ছৰ ওপৰত থকা ককাই প্ৰকৃতিৰ লীলাতেই থাকি ভাল পায়। আৰু এই মহবিলাকক গোটেইটো জীৱন তেখেতে চলাৰে। সঁচাকৈ তেখেতকো প্ৰকৃতিৰ এটা মানৱ বুলিয়েই ক'ব পাৰি। যেনেদৰে আপোনালোকে নিশ্চয় জানে যে অৰণ্য মানৱ বুলি কয়, আমি যাদৱ পায়েঙক চিনি পাওঁ, তেখেতকো মহ মানৱ বুলি আখ্যা দিব নোৱাৰে। সঁচাকৈ এটা সুন্দৰ পৰিৱেশত ককাই গোটেইটো জীৱন মহৰ গতি পাৰ কৰিলে। জীৱনত আৰুনো কি লাগে ককাই, মহৰ লগতে গোটেই জীৱন পাৰ কৰিলে। মহৰ গাখীৰ বিক্ৰী কৰি মহ যিবিলাক উৎপাদন কৰে বিক্ৰী কৰে তেনেকৈ জীৱনটো অতিবাহিত কৰিলে। তাৰ বন্ধুসকল, ভিডিঅ'টো মই বেছি দীঘল নকৰোঁ। যদি ভিডিঅ'টো চাই ভাল পায় লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একো নাপৰিব। তেতিয়া আজিলৈ বিদায় মাগিছোঁ, পুনৰ নতুন ভিডিঅ' পাম আজিলৈ বিদায় মাগিছোঁ।